এজাক বৰষুণত পুনৰ ডুবিল গুৱাহাটী মহানগৰ। নিশাৰ বৰষুণজাকত ঠায়ে ঠায়ে কৃত্ৰিম বান, ৰাজপথ উপপথ সকলো পানীৰে একাকাৰ। প্ৰথমে চাই লওক কেইটামান স্নেপশ্বট। মূল পথৰ কৃত্ৰিম বান ফালি আগবাঢ়িছে ৰাজপথৰ যান বাহন, পানী ফালি বিপদজনকভাৱে খোজকাঢ়ি গৈছে সাধাৰণ জনতা, ৰাজপথ পদপথ মণিব নোৱাৰি। এইখিনিতো মানে প্ৰায় থাকেই পানী জমা হয় এই নতুন পথত। আমি দেখিছোঁ ধৰি লওক এই ৰাস্তাটো কেইদিনমান আগতে বনাইছিল বনাইছিল সুফল নাপালে। নাই নাই, মুখ্যমন্ত্ৰীয়ে তো স্মাৰ্ট চিটিৰ কথাও কৈছিলে, স্মাৰ্ট চিটিৰ নমুনা এইবিলাকে দেখুৱাইছে আৰু। গুৱাহাটীখন কোনোফালে যাব নোৱাৰি, গোটেই পানীৰ সমস্যা, ৰাস্তা পদূলি মানে অৱস্থা একদম দুৰৱস্থা হৈ আছে। দেওবাৰে নিশা অহা এজাক বৰষুণে পুনৰ কৃত্ৰিম বানৰ সৃষ্টি কৰিলে গুৱাহাটী মহানগৰীত। এজাক বৰষুণত উঠি গ'ল গুৱাহাটীৰ আভিজাত্য। এই দৃশ্য গুৱাহাটীৰ ৰুক্মিণী গাঁৱৰ। জি এছ ৰোড হৈ ৰুক্মিণী গাঁৱলৈ যোৱা অঞ্চল পানীৰ তলত। আৰু এই বস্তুটো গৈ কেনেকৈ সমান লেভেলত বস্তু নাযায়, গতিকে সেইটো ডাউনত থাকিব লাগিব। সেইটো ডাউন যদি কৰে কৰিব লাগিলে কি কৰিব লাগে, সেইটো খান্দিব লাগিব। আৰু এইটো খান্দে কেতিয়াবা অলপ খান্দে, অলপ খান্দি নপৰা নদীটো খান্দি আহিব লাগিব। মই বুজি পোৱা নাই চৰকাৰে চিনচিয়াৰলি বস্তুটো ডিপাৰ্টমেণ্টক কিয় ইনষ্ট্ৰাকশ্যন দিয়া নাই। আমি ৰুপিনী গাঁৱৰ মানুহবিলাকেও গৈছোঁ, আনকি ৰিচেণ্টলি আপোনাৰ জি এম চি কমিশ্যনাৰ এম এল দাহাল তেওঁকো আমি লগ ধৰি আহিছোঁ, কৈছোঁ যে পানীৰ চলিউশ্যনটো আমিয়ে দি আছোঁ যে এইটো কাৰণে বেক ফ্ল' কৰি আছে, তেওঁলোকে শুনিব নিবিচাৰে, আচৰিত। নবীন নগৰ তৰুণ নগৰৰ কথা বেলেগকৈ ক'বই নালাগে, এজাক বৰষুণ মানেই পানীৰ তলত এই বিস্তীৰ্ণ অঞ্চল। আমি বারম্বার কই আইছো যে আমার অনিলগর নবীনগর পানি উইদাউট ডাইভার্সন নো সলিউশন, আমাক ডাইভার্সন লাগে। চানমারি জুরত আর পুভরণিয়া পানিখিনি গোটেই আমার ইয়াত অনিলগরে সোমাই দিছে। কেউ সোমাই দিছে তেওঁলোকে, তেওঁলোকে বেলেগ খালি বয় নিয়ার চেষ্টা করক, কিন্তু আমার ইয়াতে এই তিনি ফুট পানি আমার কেতিয়াও নিজের পানি হব নোৱাৰে, অনিলগর নবীনগরের নিজা পানি হব নোৱাৰে। তেওঁলোকে নলবিলাক সম্পূর্ণ নলবিলাক আমার ইয়াত ভরাই দিছে আৰু তেওঁলোকে আমাক কি কয় বাটি চরিয়া এইবিলাক বুলি কয়, কিন্তু কেউ তেওঁলোকে তুলিব মন্তব্য দিয়ে। একেই দৃশ্য হাতীগাঁও ভেটাপাৰাৰ মূল পথৰ। পথ নে নদী ধৰিব নোৱাৰা পৰিস্থিতি, বিপদ সংকুল যাত্ৰা মহানগৰবাসীৰ। কাহিলিপাৰাৰ জনকপুৰতো একেই পৰিস্থিতি, ৰাজপথ নলাৰ পানী একাকাৰ হৈ বহু লোকৰ ঘৰত সোমাল। আমি কিন্তু বাৰম্বাৰ কৈছিলোঁ যে এনেকুৱা এটা ছিটুৱেশ্যন হয় আৰু বিভাগৰ এছিষ্টেণ্ট ইঞ্জিনিয়াৰ যিজন তেখেতেও জানে, তেখেতে পাইছে এই পৰিৱেশটো, গতিকে তেওঁ কৈছিলে যে এনেকুৱা হ'ব। আৰু আমি বাৰে বাৰে কৈছোঁ যে কামটো যিমান পাৰে সোনকালে আৰম্ভ কৰক। জানুৱাৰীতে ৱৰ্ক অৰ্ডাৰ পাইছে তেওঁ, ফেব্ৰুৱাৰী 23 তাৰিখ অৰ্থাৎ ফেব্ৰুৱাৰী লাষ্ট তেতিয়া তেওঁ কামটো আৰম্ভ কৰিছে। এতিয়া এটা মাটি ফিল আপ কৰিব লাগে, তেওঁ এতিয়া সেই কামটোৱে বোলে অহাবাৰ মানে খৰালি পৰিলেহে মাটিটো ফিল আপ কৰিব। মুঠতে কৃত্ৰিম বান মানে গুৱাহাটীত বিভীষিকাময় পৰিৱেশ। গভীৰ নিদ্ৰাত জনপ্ৰতিনিধি, বিয়াগুম বিভাগ, জি এম চি, জি এম ডি, এক অর্থত স্মার্ট সিটি গুৱাহাটী মহানগরী এয়াই বাস্তব ছবি। ব্যুরো রিপোর্ট, নিউজ 18 অসম নর্থ ইস্ট।